এনআরসিক লৈ এক এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ দিব ওলাইছো এনআরসি প্ৰসংগ পুনৰ এবাৰ পুনৰ হৰব হৈছে এবাৰ এনআরসি প্ৰসংগত ৰাজ্য চৰকাৰ আৰু এনআরসিৰ পুনৰ নিৰীক্ষণ বিচাৰি সৰ্বোচ্চ ন্যায়ালয়ত যাব হিমন্ত চৰকাৰ পুনৰ নিৰীক্ষণৰ স্থিতিত এনআরসিৰ পুনৰ নিৰীক্ষণৰ স্থিতিত অটল হিমন্ত চৰকাৰ আৰু এনআরসিক লৈ পুনৰ হৰব হৈছে ৰাজ্য চৰকাৰ তাৰ লগতে এনআরসিৰ যিসকলৰ নাম নাই তেওঁলোকেতো আধাৰ লাভ কৰিব যদিহে তেওঁলোকৰ নাগৰিকত্ব প্ৰমাণ নহয় তেতিয়ালৈ সেই আধাৰখন গ্ৰহণযোগ্য হৈ নাথাকিব কিন্তু এই মুহূৰ্তত তেওঁলোকে এনআরসিৰ বাবে বা এনআরসিৰ নাম নথকাৰ বাবে আধাৰ কাৰ্ডৰ পৰা তেওঁলোক বঞ্চিত নহয় কিন্তু ৰাজ্য চৰকাৰ হিমন্ত চৰকাৰ এই মুহূৰ্তত অটল যে তেওঁলোকে উচ্চতম ন্যায়ালয়ত পুনৰ নিৰীক্ষণক লৈ আবেদন জনাব এফিডেফিট দিব আৰু এনআরসিক লৈ পুনৰ সৰব হৈছে হিমন্ত চৰকাৰ উচ্চতম ন্যায়ালয়ত পুনৰ নিৰীক্ষণৰ স্থিতিক লৈ পুনৰ আবেদন জনাব হিমন্ত চৰকাৰে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ দিব ওলাইছো এনআরসিক লৈ এই মুহূৰ্তত ডাঙৰ খবৰ পুনৰ এনআরসি প্ৰসংগ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ পুনৰ এনআরসি প্ৰসংগ আহিছে এনআরসিক লৈ পুনৰ সৰব ৰাজ্য চৰকাৰ এনআরসিখন আমি মানি লোৱা নাই এনআরসি পুনৰ নিৰীক্ষণৰ স্থিতিক লৈ অটল হিমন্ত চৰকাৰ উচ্চতম ন্যায়ালয়ত পুনৰ নিৰীক্ষণ বিচাৰি আবেদন কৰিব ৰাজ্য চৰকাৰে পুনৰ নিৰীক্ষণক লৈ ৰাজ্য চৰকাৰে দিব পুনৰ নিৰীক্ষণ বিচাৰিব ৰাজ্য চৰকাৰে এনআরসিৰ নাম নথকাসকলেও লাভ কৰিব আধাৰ যদিহে তেওঁলোকে নিজৰ নাগৰিকত্ব প্ৰমাণ কৰিব পাৰে ২০১৯ চনৰ 31 আগষ্টত প্ৰকাশ পাইছিল এনআরসিৰ সম্পূৰ্ণ তালিকা আৰু চৰকাৰৰ পৰা আৰম্ভ কৰি সকলো পক্ষই এনআরসিৰ বিৰোধিতা কৰিছিল 2019 চনত এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো এনআরসিৰ পুনৰ নিৰীক্ষণ বিচাৰিব ৰাজ্য চৰকাৰে আঢ়ৈ বছৰৰ পাছত পুনৰ এনআরসিক লৈ সৰব হ'ল হিমন্ত চৰকাৰ ৰাজ্য চৰকাৰে পুনৰ নিৰীক্ষণ বিচাৰিব এনআরসিৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব ৰাজ্য চৰকাৰ এনআরসিক লৈ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দি আছো পুনৰ নিৰীক্ষণ বিচাৰিব ৰাজ্য চৰকাৰে ৰাজ্য চৰকাৰৰ ফালৰ পৰা পুনৰ নিৰীক্ষণ বিচৰা হ'ব এনআরসিক এনআরসি প্ৰকাশ পোৱা এনআরসিক পুনৰ নিৰীক্ষণৰ স্পষ্ট মন্তব্য ৰাজ্য চৰকাৰক সৰ্বোচ্চ ন্যায়ালয়ত উচ্চতম ন্যায়ালয়ত এনআরসিৰ পুনৰ নিৰীক্ষণ বিচাৰিব ৰাজ্য চৰকাৰে কালি বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকতে এই সিদ্ধান্ত আৰু এই নিজৰ স্থিতিৰ কথা পুনৰ হিমন্ত চৰকাৰে প্ৰকাশ কৰিছে পুনৰ নিৰীক্ষণৰ স্থিতিত অটল থাকিব হিমন্ত চৰকাৰ আমি এনআরসিখন মানি লোৱা নাই বুলিও মন্তব্য কৰিলে বৈঠকৰ পিছত হিমন্ত চৰকাৰৰ মন্ত্ৰীয়ে আৰু এবাৰ এনআরসিক লৈ সকলোতকৈ ডাঙৰ খবৰ দি আছো পুনৰ নিৰীক্ষণ বিচাৰি ৰাজ্য চৰকাৰে সৰ্বোচ্চ ন্যায়ালয়ত আবেদন জনাব এফিডেফিট দিয়া হ'ব তাৰ লগতে যিসকলৰ নাম নাই তেওঁলোকে আধাৰো পাব যদিহে পৰৱৰ্তী সময়ত তেওঁলোকে নাগৰিকত্ব প্ৰমাণ কৰিব পাৰে সেই আধাৰ তেওঁলোকে পাব বা বঞ্চিত নহয় পুনৰ নিৰীক্ষণক লৈ এফিডেফিট দিয়া হ'ব ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা ৰাজ্য চৰকাৰৰ ডাঙৰ ঘোষণা ৰাজ্য চৰকাৰ নিজৰ স্থিতিত অটল এনআরসিক লৈ ৰাজ্য চৰকাৰে পুনৰ নিৰীক্ষণৰ স্থিতি স্পষ্ট কৰিলে ৰাজ্য চৰকাৰৰ ফালৰ পৰা এনআরসিক লৈ পুনৰ সৰব হৈছে হিমন্ত চৰকাৰৰ স্থিতি অটল 2019 চনৰ 31 আগষ্টত প্ৰকাশ পাইছিল এনআরসিৰ পূৰ্ণ তালিকা বিৰোধিতাৰ স্বত্তে সেই এনআরসিখন গ্ৰহণ কৰা হোৱা নাছিল আৰু তেতিয়াৰ তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে নিজৰ অৱসৰৰ পূৰ্বে সেই এনআরসিটোক পৰৱৰ্তী মুখ্য ন্যায়াধীশৰ কোৰ্টলৈ ঠেলি দিছিলে কিন্তু বিগত সময়ছোৱাত দেখা পোৱা গৈছিল যে কভিড মহামাৰীৰ সংক্ৰমণৰ পাছত যিজন মুখ্য ন্যায়াধীশ হৈছিল শৰদ অৰবিন্দ বোবদে তেওঁ নিজৰ কাৰ্যকালত এবাৰ সেই বিষয়ে শুনানি গ্ৰহণ কৰিলে তাৰপাছত শুনানি গ্ৰহণ কৰা নহ'ল তেওঁ ইতিমধ্যে অৱসৰ গ্ৰহণ কৰিছে এতিয়া দেশৰ নতুন মুখ্য ন্যায়াধীশ আছে আৰু এইবাৰ পুনৰ সৰ্বোচ্চ ন্যায়ালয়ত এনআরসি প্ৰসংগ যাব এই প্ৰসংগত কালি বৈঠকৰ পিছত মন্ত্ৰী পীযুষ হাজৰিকাই কি মন্তব্য কৰিলে মন্তব্য আগবঢ়াইছে সুপ্ৰিম কোৰ্টত ৰিভেৰিফিকেশ্যনৰ কাৰণে সেই সকলোৰে যিটো উপদেশ সেই কথাটো আমি মানি লৈছোঁ আমি শীঘ্ৰে এই এফিডেফিট দিয়াৰ কাৰণে ব্যৱস্থা কৰিম আচল কথা হ'ল আমি এনআরসিখনটো মানা নাই সেইখন এনআরসিটো আমি মানি লোৱা নাই এইখন এনআরসিত আমি ক'ব খোজোঁ যে বহুতো সন্দেহযুক্ত বিদেশী সোমাইছে গতিকে ৰিভেৰিফিকেশ্যন ডিমাণ্ড কৰি আছোঁ গতিকে ৰিভেৰিফিকেশ্যন যিহেতু ডিমাণ্ড কৰিছোঁ
এখন এনআরসিত নাম নথকা মানুষে আধার পাব নালাগে বলে মই কব অন্ত নোৱাৰো মানে আপোনাক পিটিশনখন কেতিয়া কৰিম অতি সোনকালে আহি বছৰ বিশেষ কথা আছে নিশ্চয় থাকে কিছুমান কথা কিন্তু অতি সোনকালে এফিডেফিট দিব লাগে সুপ্রিম কোর্টত রিভেরিফিকেশনের কারণে সেই সকলোরে যেটো উপদেশ সেই কথাটো আমি মানি লৈছো আমি শীঘ্রে এই এফিডেভিট দিয়ার কারণে ব্যবস্থা করছি কথা হল আমি এনআরসিখনতো মানা নাই এইখন এনআরসিটো আমি মানি লওয়া নাই এইখন এনআরসিত আমি কব খুঁজি যে বহুতো সন্দেহযুক্ত বিদেশী সোমাইছে গতিকে রিভেরিফিকেশন ডিমান্ড করে আছো রিভেরিফিকেশন ডিমান্ড করে আছো গতিকে রিভেরিফিকেশন যেহেতু ডিমান্ড করছো এইখন এনআরসিত নাম নথকা মানুষে আধার পাব নালাগে বলে মই কব অন্ত নোৱাৰো মানে আপোনাক পিটিশনখন কেতিয়া কৰিম অতি সোনকালে আহি বছৰ বিশেষ কথা আছে নিশ্চয় থাকে কিছুমান কথা কিন্তু অতি সোনকালে এফিডেফিট দিব লাগে সুপ্রিম কোর্টত